ওয়েলকাম এভরিওয়ান এটা নতুন সেশনলৈকে সবকে স্বাগতম আজি এই সেশনটোত আমি টি ইন্ডাস্ট্রি ইন আসাম ৰিলেটেড যিমানবোৰ ফেক্টছ আছে বা কনসেপ্ট আছে এইবোৰ ক্লিয়াৰ কৰিম এতিয়া টি ইন্ডাস্ট্রি ইন আসামৰ কথা পঢ়া ইম্পৰ্টেণ্ট কিয় সেইটো ডিসকাস কৰিবৰ কাৰণে নেক্সট স্লাইডত মই কেইটামান কোৱেশ্চনছ দিছোঁ তে এই কোৱেশ্চনছটো আহিছিলে 2022 APSC প্ৰিলিমছত আৰু বাকি দুটা আহিছিলে 2020 APSC প্ৰিলিমছত আৰু প্ৰায় যিমানবোৰ অসম গভৰ্ণমেণ্টৰ আণ্ডাৰ এক্সাম আছে প্ৰায়বিলাকতে টি ইণ্ডাষ্ট্ৰি ৰিলেটেড কুৱেশ্যনছ আহেই তে এই ছেশ্যনটোত আমি চেষ্টা কৰিম যে যিমান টি ইণ্ডাষ্ট্ৰি ৰিলেটেড কুৱেশ্যনছ আছে বা সম্ভৱ হয় তে সেই প্ৰায়বোৰ কুৱেশ্যন আমি যাতে ক্লিয়াৰ কৰিব পাৰোঁ আৰু যাতে এই ভিডিঅ'টো চোৱাৰ পিছত আৰু আপোনালোকৰ টি ইণ্ডাষ্ট্ৰি ৰিলেটেড আৰু একো ধৰণৰ খোকোজা নাথাকে ফাৰ্ষ্ট ডিস্কভাৰী অফ আসাম টি প্লেণ্টৰ ডিস্কভাৰী কেনেকৈ হ'ল 1823 ৰবাৰ্ট ব্ৰুচ নামৰ এজন স্কটিছ এডভেঞ্চাৰাৰ আছিলে তেখেতে ৰংপুৰ নামৰ জেগা এটাত মানে বৰ্তমান শিৱসাগৰ তাৰে ওচৰৰ ৰংপুৰ নামৰ জেগা এটাত খোজকাঢ়ি ঘূৰি ফুৰোঁতে ৰাস্তাতে জংগলী চাহৰ পাত দেখা পালে আৰু সেই ইনচিডেণ্টটোক ভিত্তি কৰি কেনে কোৱা হয় যে ৰবাৰ্ট ব্ৰুচে আসাম টি ডিস্কভাৰী কৰিছিল কিমান চনত কৰিছিল 1823 তে এই দুটা ইম্পৰ্টেণ্ট ৰবাৰ্ট ব্ৰুচ তেখেতৰ নাম আছিলে আৰু 1823 তেখেতে ডিস্কভাৰ কৰিছিলে কিন্তু তেখেতে ডিস্কভাৰ কৰাৰ বহুত আগৰ পৰাই চাহ খোৱা কালচাৰটো চলি আছিলে আৰু চলি আছিলে চিংপো আৰু খামতি নামৰ জনগোষ্ঠী আৰু চিংপো আৰু খামতি নামৰ জনগোষ্ঠী আছিলে নৰ্দাৰ্ণ বাৰ্মিজ তেখেতসকলে সেই চাহ খোৱা কালচাৰটো আগৰ পৰাই চলাইছিল আৰু চাহপাতৰ লগত তেখেতসকল আগৰ পৰাই একুৱেণ্টেড আছিলে পিছত মণিৰাম দত্ত বৰুৱা তেখেতক পিছত মণিৰাম দেৱান বুলি ফেমাছলি জানা হয় আৰু দেৱান বুলি জানা হয় কাৰণ কি তেখেতে পিছত এখন চাহ বাগানত চিফ এডমিনিষ্ট্ৰেটিভ এণ্ড ফিনেন্সিয়েল অফিচাৰ হিচাপত কাম কৰিছিলে তো সেইটো কাৰণে তেখেতক পিছত মণিৰাম দেৱান হিচাপত জানা হয় আৰু তেখেতে ৰবাৰ্ট ব্ৰুচক চিংপো চিফ এজনৰ লগত চিনাকি কৰাই দিছিল চিংপো চিফজনৰ নাম আছিলে বেচাগামে তেখেতক প্ৰমিছ কৰিছিলে যে ৰবাৰ্ট ব্ৰুচক এৰেঞ্জমেণ্ট উলিয়াই দিব চাহৰ পাতৰ আৰু বীজৰ কিন্তু সেই ছাপ্লাইটো ৰবাৰ্ট ব্ৰুচক দিব নোৱাৰিলে কাৰণ কি ৰবাৰ্ট ব্ৰুচৰ তাৰে বহুত আগতে ডেথ হৈ গ'ল কিন্তু পিছত চাৰ্লছ এলেকজেণ্ডাৰ ব্ৰুচ আছিলে ৰবাৰ্ট ব্ৰুচৰ সৰু ভায়েকৰ নাম তে চাৰ্লছ এলেকজেণ্ডাৰ ব্ৰুচক সেই চিফজনে লগ ধৰিলে আৰু সেই ছাপ্লাইটো তেখেতক গিফ্ট কৰিলে তো সেইটো কাৰণে কিছুমান কুৱেশ্যনত আপুনি পাব ব্ৰুচ ব্ৰাদাৰ্ছ বুলি পাব আৰু ব্ৰুচ ব্ৰাদাৰ্ছ বুলি ক'লেও কাৰেক্ট বা ৰবাৰ্ট ব্ৰুচ বুলি ক'লেও কাৰেক্ট বা ইভেন চাৰ্লছ এলেকজেণ্ডাৰ ব্ৰুচ বুলি ক'লেও কাৰেক্ট হয় তো সেইটো লৈ কেনে যাতে আপোনালোকৰ কোনো কনফিউজন নাথাকে পিছত 1834ত লৰ্ড উইলিয়াম বেণ্টিক আছিলে সেইটো সময়ৰ গভৰ্ণৰ জেনেৰেল তে লৰ্ড উইলিয়াম বেণ্টিকে এখন কমিটি গঠন কৰিলে টি কমিটি আৰু সেই টি কমিটিখনৰ পৰা ছাজেশ্যন বিচাৰিলে কি যে ইণ্ডিয়াৰ ক'ত টি কাল্টিভেশ্যন ফিজিবল হয় আৰু সেই যোনটো ফিজিবিলিটি সংক্ৰান্তত ব্ৰিটিছ গভৰ্ণমেণ্টে চাইনাৰ লগত কথা পাতি আছিলে চাহৰ বীজ তাৰে পৰা ইম্পৰ্ট কৰালৈ পিছত মেজৰ এফ জেনকিন্স আছিলে কমিশ্যনাৰ অফ আসাম তে মেজৰ এফ জেনকিন্সে এই টি কমিটিটোৰ মানে ভিত্তিত এটা ষ্ট্ৰং কেছ জাৰি কৰিলে ইন ফেভাৰ অফ টি কাল্টিভেশ্যন ইন আসাম কাৰণ কি তেখেতে দেখিছিলে যে অসমত চাহৰ পৰা জংগলী হিচাপত গুজি আছিলে তে সেই চিটুৱেশ্যনটো দেখি তেখেতে এটা ষ্ট্ৰং কেছ দিলে ইন ফেভাৰ অফ টি কাল্টিভেশ্যন ইন আসামত যে আসামত সেই টি কাল্টিভেশ্যনটো ষ্টাৰ্ট দিব লাগে আৰু সেই কমিটিৰ এটা চাইণ্টিফিক কমিশ্যন বহিলে 1835ত কমিশ্যনটোত আছিলে ডক্টৰ এন ৱেলিছ ডক্টৰ ডব্লিউ গিফ্ট আৰু জে মেকক্লেলেন তে তাহাঁত তিনিজনে ইণ্ডিয়ান ইণ্ডিজিনিয়াছ টি প্লেণ্টছৰ ওপৰত ষ্টাডি কৰিছিল আৰু তেখেতসকলক এইটো কাৰণে এপইণ্ট কৰিছিল যাতে তেখেতসকলে এডভাইচ দিব পাৰে কি যে ফেভাৰেবল লোকেলিটিছ ক'ত সেই টি প্লেণ্টেশ্যন আৰম্ভ কৰিব পাৰি প্ৰেক্টিছ পাৰপজতে হওক বা এক্সপেৰিমেণ্টেল পাৰপজতে হওক ক'ত আৰম্ভ কৰিব পাৰি ক'ত সেই আৰম্ভণি কৰিলে ভাল হ'ব কিন্তু এই ৰিপৰ্টখন
অলপ চাইনিজ চিডছৰ ফেভাৰত গ'ল আৰু সেই চাইনিজ চিডছবোৰ বহুত বছৰলৈকে ইম্পৰ্ট কৰিব ল'লে পিছত সেই ইম্পৰ্ট বন্ধ হয় কিন্তু এটা পাৰ্টিকুলাৰ টাইমলৈকে অসমত চাইনিজ চিড আহিছিল আৰু এই চাইনিজ চিডছবিলাকে প্লেণ্টেশ্যনৰ কাৰণে ব্যৱহাৰ কৰিছিল নেক্সট 1839ত অসমত প্ৰথম মানে ইণ্ডিয়াত প্ৰথম টি কোম্পানী এষ্টাব্লিছ হয় ইনকৰ্পৰেট হয় কোম্পানীটোৰ নাম আছিলে আছাম কোম্পানী সেইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ইম্পৰ্টেণ্ট ফেক্ট এই ফেক্টটোৰ ওপৰত কুৱেশ্যনছ আগতো আহিছে নেক্সট তাৰ পিছত এষ্টাব্লিছ হৈছিলে মাইজান টি কোম্পানী এষ্টাব্লিছ হৈছিলে 1851ত আৰু 1851ত এষ্টাব্লিছ হৈছিল মাইজান টি ষ্টেটৰ ওচৰত ডিব্ৰুগড়ত তো এই দুটা ইম্পৰ্টেণ্ট তো ইয়াৰে আগত ডিস্কভাৰী আছাম টি প্লেণ্টৰ ৰিলেটেড এইখিনি আপোনালোকে ভালকৈ মন দিব যে প্ৰথম ডিস্কভাৰ কৰিছিলে ৰবাৰ্ট ব্ৰুছে 1823ত আৰু চিংফো আৰু খামটি নামৰ জনগোষ্ঠীয়ে চাহৰ কথা আগৰ পৰাই গম পাইছিলে তাৰপিছত মণিৱান দেৱানে তেখেতক ইণ্ট্ৰডিউচ কৰিছিল ৰবাৰ্ট ব্ৰুছক ইণ্ট্ৰডিউচ কৰিছিল চিংফো চিফৰ লগত কিন্তু চিংফো চিফে তেখেতক চাহপাত আৰু বীজ দিয়াৰ আগতেই ৰবাৰ্ট ব্ৰুছৰ ডেথ হ'ল আৰু সেইকাৰণে পিছত চাৰ্লছ এলেকজেণ্ডাৰ ব্ৰুছক দিবলগীয়া হ'ল দেন লৰ্ড উইলিয়াম বেণ্টিকে এটা টি কমিটি এপইণ্ট কৰিছিল 1834ত যোনটো কমিটিৰ মেইন উদ্দেশ্য আছিলে ফিজিবিলিটি অফ টি কাল্টিভেশ্যন অফ ইণ্ডিয়া সেই কথা জানিবৰ কাৰণে সেই কমিটিটো ফৰ্ম কৰিছিলে আৰু কমিটিৰ বাকীখিনি কথা ইয়াতে লিখাই যায় তো এইখিনি আপোনালোকে ভালকৈ ৰিভাইজ কৰি ল'ব নেক্সট চাহৰ প্ৰডাকশ্যনৰ দুটা মেইন প্ৰচিজাৰ আছে এটা হৈছে অৰ্থডক্স প্ৰচিজাৰ আৰু এটা হৈছে নন অৰ্থডক্স প্ৰচিজাৰ এতিয়া অৰ্থডক্স প্ৰচিজাৰৰ মেইন হৈছে যে বেছি ডেফটত যাব নালাগে প্ৰডাকশ্যন প্ৰচিজাৰ্ছ লৈ জাষ্ট ওপৰে গম পালে হ'ল যে দুটা প্ৰডাকশ্যন প্ৰচিজাৰ আছে এটা অৰ্থডক্স প্ৰচিজাৰ এটা নন অৰ্থডক্স প্ৰচিজাৰ এতিয়া অৰ্থডক্স প্ৰচিজাৰৰ ইম্পৰ্টেঞ্চটো হৈছে যে অৰ্থডক্স প্ৰচিজাৰে চাহৰ পাতটোৰ ইণ্টিগ্ৰিটিটো ৰাখে মানে চাহৰ পাতৰ ইণ্টিগ্ৰিটি ৰাখে মানে ডেষ্ট্ৰয় কৰি নিদিয়ে বা গুৰি কৰি নেপেলায় চাহৰ পাতত কিন্তু যোনটো ছেকেণ্ড মেথড নন অৰ্থডক্স মেথড সেই মেথডটোত CTC মানে ক্ৰাছ টিয়াৰ কাৰ্ল এই মেথডটো ফ'ল' কৰে আৰু এই মেথডটো ফ'ল' কৰাৰ টাইমত এটা মেচিনত চাহৰ পাত ভৰাই দিয়ে হুইচ টেক্স ফ্ৰেছ হোল লিভছ এণ্ড গ'জ থ্ৰু এ প্ৰচেছ ক্ৰাছিং টিয়াৰিং এণ্ড কাৰ্লিং সেইকাৰণে ইণ্টিগ্ৰিটিটো নাথাকে তে মেইন ডিফাৰেঞ্চ এইটোৱে হৈছে CTC প্ৰচিজাৰটো ইম্পৰ্টেঞ্চ আৰু এটা যে CTC প্ৰচিজাৰটোত বেছি চাহপাত প্ৰডিউচ কৰিব পাৰি কিন্তু অৰ্থডক্স প্ৰচেছটোত বহুত কম হয় তাৰপিছত আহিছে স্কিম এই ইণ্ডাষ্ট্ৰি ৰিলেটেড ৰিচেণ্ট এটা মানে আগৰ পৰাই আছে স্কিমটো কিন্তু ৰিচেণ্টলি আকৌ নিউজত আহিছিলে তে স্কিমটোৰ নাম হৈছে আছাম টি ইণ্ডাষ্ট্ৰি স্পেচিয়েল ইনচেণ্টিভ স্কিম এতিয়া যোনটো টি ইণ্ডাষ্ট্ৰি অলপ ফাইনেন্সিয়েল কনষ্ট্ৰেইনৰ মাজেদি গৈ আছে তে এই স্কিমটোই চেষ্টা কৰিছে যাতে কিবা অলপ হেল্প কৰিব পাৰে গভৰ্ণমেণ্টৰ ছাইডৰ পৰা আৰু সেই এটেম্পটো লৈছে অৰ্থডক্স বা স্পেচিয়েলিটি মানে অৰ্থডক্স যোনটো প্ৰচেছ সেই প্ৰচেছেদি পাৰ হোৱা চাহৰ পাতখিনিৰ ইণ্ডাষ্ট্ৰিক এই ইনচেণ্টিভটো দিয়াৰ কাৰণে স্কিমটো ডিজাইন কৰিছে আৰু বাজেটত এবাৰ 100 crores এলট কৰিছে এই স্কিমটোৰ নামত স্কিমটোৰ কেইটামান ইম্পৰ্টেণ্ট পইণ্ট হৈছে ইণ্টাৰেষ্ট ছাবভেনশ্যন দিব ৱৰ্কিং কেপিটেলত তাৰপিছত প্ৰডাকশ্যনৰ ছাবচিডি দিব ফিক্স কেপিটেলৰ ছাবচিডি দিব এগ্ৰিকালচাৰ ইনকাম টেক্স হলিডে এই চাৰিটা হৈছে মেইন ইম্পৰ্টেণ্ট ফিচাৰ এই স্কিমটোৰ নামটো আপোনালোকে মনত ৰাখিব তাৰপিছত দুই এটা মিছেলেনিয়াছ ফেক্ট যোনবোৰ আহি থাকে এক্সামত সেইটো হৈছে যে টি চিটি অফ ইণ্ডিয়া বুলি যদি কয় তেনেহ'লে এনচাৰটো হ'ব ডিব্ৰুগড় কিন্তু টি কেপিটেল অফ ইণ্ডিয়া বুলি ক'লে যোৰহাট তাৰপিছত চাৰ্লছ এলেকজেণ্ডাৰ ব্ৰুছক ফাদাৰ অফ দ্য টি ইণ্ডাষ্ট্ৰি ইন আছাম বুলি কোৱা হয় তাৰপিছত নেক্সট হৈছে যে অসমৰ যোনটো চাহপাত সেইটোৰ চাইণ্টিফিক নামটো হৈছে কেমেলিয়া চিনেচিছ ভাৰ এছামিকা তো এই নামটো মনত ৰাখিব কেমেলিয়া চিনেচিছ ভাৰ এছামিকা তাৰপিছত নেক্সট হৈছে মণিৰাম দিৱানৰ কথা সেইটো মই আপোনালোকক আগতে কৈছোঁৱে যে তেখেতে ফাৰ্ষ্ট ইণ্ডিয়ান আছিলে টু ষ্টাৰ্ট প্লেণ্টিং টি ইন আছাম হি ৱাজ এ দিৱান চিফ এডমিনিষ্ট্ৰেটিভ এণ্ড ফিনেন্সিয়েল অফিচাৰ অফ আছাম কোম্পানী আনটিল হি ৰিজাইন ইন 1841 তেখেতে 1841ত ৰিজাইন দিছিলে কিন্তু পিছত 1858ত ব্ৰিটিছে তেখেতক হেং কৰিলে
কাৰণ কি তেখেতে 1857 ৰিভল্ট মানে চিপাই মিউটিনিত পাৰ্ট লৈছিল সেইটো কাৰণে 1858 তেখেতক ব্ৰিটিছে হেং কৰিছিলে তো এইখিনিয়ে মেইন ইম্পৰ্টেণ্ট ফেক্টছ টি ইণ্ডাষ্ট্ৰীলৈ তো যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ